পদিন আজমল ডাঙৰীয়াই আজিৰ প্ৰায় তিনি চাৰি মাহ পূৰ্বে কৈছে যে তোৰ পূৰ্বজ হিন্দু আছিল মানে মুছলমানৰ পূৰ্বজ হিন্দু আছিল সেইটো আপুনি বিশ্বাস কৰেনে নাই এতিয়া চাওক বহুত ভাৰতত যিমান মুছলমান আছে বহুত লোক হিন্দুৰ পৰা ধৰ্মান্তৰিত হোৱা কিছু লোক আছে বৌদ্ধৰ পৰা ধৰ্মান্তৰিত হোৱা বা অন্যান্য ধৰ্মৰ পৰা ইহুদিৰ পৰা আজি আৰৱ ৰাষ্ট্ৰবিলাকতো যিমান আছে ইহুদীৰ পৰা জোৰাষ্ট্ৰিয়ান বা অন্য বিভিন্ন ধৰ্মৰ পৰা আহি মুছল ইছলাম ধৰ্মত ধৰ্মান্তৰিত হৈছে গতিকে যেতিয়া কোনোবাই এটা ধৰ্মক ভাল পায় বা ধৰ্মৰ নীতি আদৰ্শ ভাল পায় তেওঁ ধৰ্ম পৰিৱৰ্তন কৰি সেই ধৰ্মত আহে তেওঁ যিকোনো ধৰ্মৰ পৰা আহিব পাৰে সেই কথাটো এইটো নহয় যে তেওঁ মোৰ মূল কথাটো যে মুছলমানৰ পূৰ্বজ হিন্দু আছিল নে নাই বহু মুছলমানৰ পূৰ্ব যে হিন্দু আছিল বহুতৰ পূৰ্ব যে খ্ৰীষ্টান আছিল ইহুদী আছিল আপোনাৰ আছিলে নাই হ'ব পাৰে আমাৰ কেইবা পুৰুষ আগলৈকে কোন ধৰ্মৰ পৰা আমাৰ কোন কাৰ পূৰ্বপুৰুষ ইছলাম ধৰ্মলৈ আহিছিল এই সকলো ইতিহাসবিলাক আমাৰ লগত নাই কিন্তু অন্যান্য ধৰ্মৰ পৰা যে ধৰ্মান্তৰিত হৈ বিভিন্ন ধৰ্মৰ পৰা আহিছে এই কথাটো সত্য হাজাৰ বছৰীয়া ইতিহাস যদি চাই যে সকলোৱে হিন্দুৱে কিন্তু আছিল তথাপিও আপুনি কথাটো ভালকৈ ক'ব খোজা সকলোৱে হিন্দু নাছিল এতিয়া আজি গোটেই বিশ্বত যি প্ৰায় এশ আশী কোটি মুছলমান আছে তাত বহুত হিন্দুৰ পৰা বৌদ্ধৰ পৰা ইহুদীৰ পৰা খ্ৰীষ্টানৰ পৰা বা এই পাৰ্চিয়ানৰ পৰা বিভিন্ন ধৰ্মৰ পৰা ধৰ্মান্তৰিত হোৱা বদিন আজমল ডাঙৰীয়াই আজিৰ প্ৰায় তিনি চাৰিমাহ পূৰ্বে কৈছে যে তোৰ পূৰ্বজ হিন্দু আছিল মানে মুছলমানৰ পূৰ্বজ হিন্দু আছিল সেইটো আপুনি বিশ্বাস কৰে নাই এতিয়া চাওক বহুত ভাৰতত যিমান মুছলমান আছে বহুত লোক হিন্দুৰ পৰা ধৰ্মান্তৰিত হোৱা কিছু লোক আছে বৌদ্ধৰ পৰা ধৰ্মান্তৰিত হোৱা বা অন্যান্য ধৰ্মৰ পৰা ইহুদীৰ পৰা আজি আৰৱ ৰাষ্ট্ৰবিলাকতো যিমান আছে ইহুদীৰ পৰা জোৰাষ্ট্ৰিয়ান বা অন্য বিভিন্ন ধৰ্মৰ পৰা আহি মুছ ইছলাম ধৰ্মত ধৰ্মান্তৰিত হৈছে গতিকে যেতিয়া কোনোবাই এটা ধৰ্মক ভাল পায় বা ধৰ্মৰ নীতি আদৰ্শ ভাল পায় তেওঁ ধৰ্ম পৰিৱৰ্তন কৰি সেই ধৰ্মত আহে তেওঁ যিকোনো ধৰ্মৰ পৰা আহিব পাৰে সেই কথাটো এইটো নহয় যে তেওঁ মোৰ মূল কথাটো যে মুছলমানৰ পূৰ্বজ হিন্দু আছিল নে নাই বহু মুছলমানৰ পূৰ্ব যে হিন্দু আছিল বহুতৰ পূৰ্ব যে খ্ৰীষ্টান আছিল ইহুদী আছিল আপোনাৰ আছিলে নাই পূৰ্ব হ'ব পাৰে আমাৰ কেইবা পুৰুষ আগলৈকে কোন ধৰ্মৰ পৰা আমাৰ কোন কাৰ পূৰ্বপুৰুষ ইছলাম ধৰ্মলৈ আহিছিল এই সকলো ইতিহাসবিলাক আমাৰ লগত নাই কিন্তু অন্যান্য ধৰ্মৰ পৰা যে ধৰ্মান্তৰিত হৈ বিভিন্ন ধৰ্মৰ পৰা আহিছে এই কথাটো সত্য হাজাৰ বছৰীয়া ইতিহাস যদি চাই যে সকলোৱে হিন্দুৱে কিন্তু আছিল তথাপিও আপুনি কথাটো ভালকৈ ক'ব খোজা সকলোৱে হিন্দু নাছিল এতিয়া আজি গোটেই বিশ্বত যি প্ৰায় এশ আশী কোটি মুছলমান আছে তাত বহুত হিন্দুৰ পৰা বৌদ্ধৰ পৰা ইহুদীৰ পৰা খ্ৰীষ্টানৰ পৰা বা এই পাৰ্চিয়ানৰ পৰা বিভিন্ন ধৰ্মৰ পৰা ধৰ্মান্তৰিত হোৱা বদিন আজমল ডাঙৰীয়াই আজিৰ প্ৰায় তিনি চাৰিমাহ পূৰ্বে কৈছে যে তোৰ পূৰ্বজ হিন্দু আছিল মানে মুছলমানৰ পূৰ্বজ হিন্দু আছিল সেইটো আপুনি বিশ্বাস কৰে নাই এতিয়া চাওক বহুত ভাৰতত যিমান মুছলমান আছে বহুত লোক হিন্দুৰ পৰা ধৰ্মান্তৰিত হোৱা কিছু লোক আছে বৌদ্ধৰ পৰা ধৰ্মান্তৰিত হোৱা বা অন্যান্য ধৰ্মৰ পৰা ইহুদীৰ পৰা আজি আৰৱ ৰাষ্ট্ৰবিলাকতো যিমান আছে ইহুদীৰ পৰা জোৰাষ্ট্ৰিয়ান বা অন্য বিভিন্ন ধৰ্মৰ পৰা আহি মুছ ইছলাম ধৰ্মত ধৰ্মান্তৰিত হৈছে গতিকে যেতিয়া কোনোবাই এটা ধৰ্মক ভাল পায় বা ধৰ্মৰ নীতি আদৰ্শ ভাল পায় তেওঁ ধৰ্ম পৰিৱৰ্তন কৰি সেই ধৰ্মত আহে তেওঁ যিকোনো ধৰ্মৰ পৰা আহিব পাৰে সেই কথাটো এইটো নহয় যে তেওঁ মোৰ মূল কথাটো যে মুছলমানৰ পূৰ্বজ হিন্দু আছিল নে নাই বহু মুছলমানৰ পূৰ্ব যে হিন্দু আছিল বহুতৰ পূৰ্ব যে খ্ৰীষ্টান আছিল ইহুদী আছিল আপোনাৰ আছিলে নাই পূৰ্বজ হ'ব পাৰে আমাৰ কেইবা পুৰুষ আগলৈকে কোন ধৰ্মৰ পৰা আমাৰ কোন কাৰ পূৰ্বপুৰুষ ইছলাম ধৰ্মলৈ আহিছিল এই সকলো ইতিহাসবিলাক আমাৰ লগত নাই কিন্তু অন্যান্য ধৰ্মৰ পৰা যে ধৰ্মান্তৰিত হৈ বিভিন্ন ধৰ্মৰ পৰা আহিছে এই কথাটো সত্য হাজাৰ বছৰীয়া ইতিহাস যদি চায় সকলোৱে হিন্দুৱেই কিন্তু আছিল তথাপিও আপুনি কথাটো ভালকৈ ক'ব